কটন, পদপথৰ কিছু দোকান, আবেগ আৰু জীৱিকা। মই দোকান দোকান মই চলিম কেনে, মই দিম কেনে কয়, মই ল'ৰা ছোৱালীক মই ভাত দিম ক'ৰ পৰা, কিন্তু মই আজি দোকান নুগুচাওঁ, তাৰ কাৰণে সেইসকলে যি কৰে টকা কৰিব পাৰে, মই দোকান নুগুচাওঁ। 15 আগষ্টৰ পূৰ্বৰে পৰা 19 আগষ্ট পাৰ হ'ল, এতিয়াও উকা কটনৰ সন্মুখ। তাপ নাৰিকলৰ ঠেলাখনৰ পৰা ফাষ্টফুডৰ বিপণীখনলৈ সকলোতে হাতোৰা পৰিল গুৱাহাটী পৌৰ নিগমৰ। লগে লগে চকুৰ পানীৰে বাট নেদেখা হ'ল কটনৰ সন্মুখত দশক দশক ধৰি এখন সৰু দোকান দি জীৱিকা আহৰণ কৰি অহা ব্যৱসায়ীসকল। সেয়ে থলুৱা ব্যৱসায়ীসকলৰ সমৰ্থনত শুকুৰবাৰে প্ৰতিবাদ কৰিবলৈ ওলাই আহিল একাংশ কটনীয়ান আৰু জীৱিকা বঞ্চিত ব্যৱসায়ী। মোৰ নিজৰ দোকানখন মই নিজে ভাড়াত কৰিব পৰা মই 1,50,000 টকা লৈ গলো, মই দোকান বনাই আনিছো, গতিকে মই ধাৰ মাৰো ক'ত কিস্তি কেনেকৈ কাটে। আজি ভাৰতৰ মানুহ কাৰোবাৰ ফোন কৰি আছে যে কিস্তি কাটিব পৰা নাই। এটাই মোৰ অনুৰোধ কৰিছো যে কিবা এটা বিকল্প ব্যৱস্থা গ্ৰহণ কৰক। তেওঁলোকক বিনা কোনো ধৰণৰ নটিচ নিদিয়াকৈ কথা নাই বতৰা নাই এদিন উঠাই দিছে। আমি কটনীয়ানসকলে এটা কথাই ভাবোঁ, ট্ৰেফিকৰ যদি কণ্ট্ৰলৰ কথা আহে তাৰ বাবে বিভিন্ন ধৰণৰ চলিউশ্যন উলিয়াব পৰা যায়। তেওঁলোকক ভালকৈ এটা এষ্টাব্লিছমেণ্ট দিয়ক, যদিও নহয় পুৰণা দোকানখিনি যাতে ইয়াত থাকক, যাৰ বাবে মই ভাবোঁ, আমি সকলো কটনীয়ানে ভাবোঁ, প্ৰত্যেকজন কটনীয়ানৰ ভোকো মৰিব, লগতে তেওঁলোকৰ পেটতো গুৰমৰা নহ'ব। প্ৰতিবাদী শিক্ষাৰ্থী আৰু ব্যৱসায়ীৰ এটাই দাবী, আমাক ঘূৰাই দিয়ক আমাৰ আৱেগজড়িত সৰু সৰু বিপণীবোৰ, কাৰণ দিনটো ক্লাছ কৰি কিবা এটা খাবলৈ আমি মাত্ৰ এঘণ্টা এটাহে হাতত পাওঁ। সেই এঘণ্টাত দূৰ দূৰণিৰ ৰেষ্টুৰেণ্টলৈ যাবলৈ আমাৰ সময়ো নাই, হাতত টকাও নাই, গতিকে কম দামত ভাল খাদ্য দি থকা পুৰণি দোকানবোৰ আমাক ঘূৰাই দিয়ক। বহুত কেইটা কাৰণ আছে আমি ওলাই অহাৰ। আমি খাওঁ বুলি কনচেপ্টটোহে অপোজ কৰিছিলোঁ, আমি ষ্ট্ৰীট ফুড অপোজ কৰা নাছিলোঁ। আমি গোটেই দিনটোত মাত্ৰ এঘণ্টাৰ গেপ এটা পাওঁ, আৰু সেই এঘণ্টাত আমি দূৰৰ দূৰৰ ৰেষ্টুৰেণ্টলৈ খাব যাব নোৱাৰোঁ, আমি ইয়ালৈ আহোঁ ষ্ট্ৰীট ফুডছ খাবলৈ, আৰু সেই ষ্ট্ৰীট ফুডছকেইখনে যদি গুচাই দিয়ে তে আমি খাম ক'ত, আমাৰ ভোক মাৰিব কোনে? আৰু সেই দুখীয়াসকল যোনে ষ্ট্ৰীট ফুডছকেইখন দিয়ে ঘৰ পৰিয়াল চলাই আছে, তেওঁলোকৰ কি অৱস্থা হ'ব? তেওঁলোকৰ কাৰণে কিবা এটা ব্যৱস্থা কৰক, তেতিয়া আমাৰ ক'ব লগা একো নাই, অঁ আমি পুৰণা দোকান। কিন্তু শুকুৰবাৰে দিনৰ ভাগত 400 কটনীয়ানৰ স্বাক্ষৰ লৈ মেয়ৰৰ ওচৰলৈ যোৱা কটনীয়ানৰ অজ্ঞাতেই নিশা কিয় হৈছিল প্ৰতিবাদ? কটনৰ ছাত্ৰ একতা সভাৰ সভাপতি আৰু সম্পাদকৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰি সাধাৰণ কটনীয়ানে ক'লে, মেয়ৰে আমাক 2 এদিনতে দোকান বহুৱাব পৰাকৈ ব্যৱস্থা কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল, কিন্তু হঠাৎ প্ৰতিবাদ কিয় হ'ল? আমাক প্ৰায় 6,000 ছাত্ৰ ছাত্ৰী আছে ইয়াত। এই 6,000 ছাত্ৰ ছাত্ৰীৰ ভিতৰত আমি এঘণ্টা সময়ত আমি প্ৰায় 400 ছাত্ৰ ছাত্ৰীৰ স্বাক্ষৰ লৈছোঁ। স্বাক্ষৰ লৈ পেলাই আমি জি এম চি পৌৰপতি মহোদয়ৰ ওচৰত আমি গৈছোঁ, যাই পেলাই আমি জনাইছোঁ। তেখেত যিহেতু প্ৰাক্তন কটনীয়ান, কটনীয়ানৰ সমস্যা তেখেতে বুজিব, নিশ্চয় বুজিব, আমি বুজাইছোঁ। ছাৰে ৰিচিভ কৰিছে, এই লেটাৰখন ৰিচিভ কৰিছে, ইয়াত প্ৰায় 400 ছাত্ৰ ছাত্ৰীৰ স্বাক্ষৰ আছে। তাৰে পিছত ছাৰে কৈছিল আমাক যে দোকান বহিব, ভালকৈ শৈক্ষিক পৰিৱেশ আচলতে থাকিব, তাৰে পিছত দোকান শৈক্ষিক পৰিৱেশটো বজাই পেলাই দোকানখিনি বহিব। কিন্তু কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সভাপতি আৰু জেনেৰেল ছেক্ৰেটাৰীৰ নেতৃত্বত এই প্ৰতিবাদ কৰিলে। প্ৰতিবাদ কৰাৰ পিছত কমিশ্যনাৰ ছাৰে আহি গোটেই দোকানখিনি আজি উঠাই দিলে, কাৰণ পাৰ্মিশ্যন পোৱা নাই, এতিয়ালৈকে পাৰ্মিশ্যন পোৱা নাই। আমি কৈছোঁ যে পাৰ্মিশ্যন দিব, সময় লাগিব পাৰ্মিশ্যন দিওঁতে, দুদিন হ'লেও সময় লাগিব। ইয়াৰ বিপৰীতে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সভাপতি ত্ৰিদীপ ভাগৱতী আৰু সাধাৰণ সম্পাদক ঋতুৰাজ শইকীয়াৰ মন্তব্য, আমি কেৱল খাও গলিৰহে বিৰোধিতা কৰিছোঁ, আমি থলুৱা শ্ৰমজীৱীৰ বিৰোধী নহয়। আপোনালোকৰ সন্মুখততো কোনো দল সংগঠনে আজিৰ তাৰিখত আহি কোৱা নাই যে আমাৰ সিদ্ধান্তটোত অমত আছে। আপোনালোকে প্ৰত্যেকখন হোষ্টেলক সোধক, সকলোৱে একে কথাই ক'ব, যিকোনো এগৰাকী সাধাৰণ কটনীয়ানক সোধক, তেওঁলোকেও ক'ব যে আমাৰ সন্মুখৰ দোকানখিনি লাগে, খাওগলিটো কিন্তু নালাগে। আমি বাৰম্বাৰ একেটা কথাই কৈ আছোঁ, আমাক খাওগলি নালাগে। কটনীয়ানো একেশ্বৰে একত্ৰে একত্ৰিত হৈ একেটা কথাই ক'লে যে আমাক খাওগলি নালাগে। কিন্তু তাৰ পিছত যদি পৰিৱেশ সৃষ্টি হ'ল 15 আগষ্টৰ গইনা লৈ, সেই দোকানখিনি খাওগলি ব্যৱস্থাটো আঁতৰাই দিয়াৰ গইনা লৈ, যি কটনৰ সন্মুখত থকা প্ৰজন্মৰ পৰা প্ৰজন্ম দোকান দি থকা দোকানীসকলৰ পেটত গুৰ মাৰি তেওঁলোকক উফৰাই দিয়া চেষ্টা কৰিলে, সেই চেষ্টাটো আমি আচলতে প্ৰতিবাদ। গুৱাহাটী পৌৰ নিগমৰ হঠকাৰী সিদ্ধান্তৰ বাবেই এতিয়া পানীত হাঁহ নচৰা অৱস্থা হৈছে কটনৰ সন্মুখত দোকান দি জীৱিকা উপাৰ্জন কৰাসকলৰ। সমান্তৰালকৈ কম মূল্যত খাদ্য নাপাই বিপদত কটনীয়ান। এতিয়া দায়িত্ব পৌৰ নিগমৰ। কটনৰ সন্মুখত পুনৰ গিজ গিজাই থাকিবনে ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়িক প্ৰতিষ্ঠানবোৰে? কাৰণ যিবোৰ সৰু সৰু বিপণীৰ সৈতে জড়িত হৈ আছে বহু অসমীয়াৰ জীৱন আৰু জীৱিকা। কেমেৰা পাৰ্চন শংকৰ আৰু দেৱজিৎ ভট্টাচাৰ্যৰ সৈতে ৰূপম দাস আৰু দীপজ্যোতি শৰ্মা, নিউজ লাইভ গুৱাহাটী।